মুখ্যমন্ত্রী মহোদয়, এই শিশুটিয়ে কিয় কান্দিছে জানেনে? সেয়া বুঝিবলৈ আপুনি এই দৃশ্যটো চাওক। কেনেদৰে এই কণমানিকীৰ গাৰ কাপোৰ খুলি দিয়া হৈছে? আকৌ চাওক কণমানিটিৰ গাৰ কাপোৰ কেনেদৰে খুলি দিয়া হৈছে। আপুনি কোৱা কথা শুনিবলৈ আজিৰ সভালৈ আহিছিল এই মাতৃগৰাকী। ঘৰত এৰিব নোৱাৰি কুলাৰ কেঁচুৱাটি লগতে লৈ আহিছে। তাৰ পাছত আপোনাৰ গৃহ বিভাগৰ অধীনৰ এই আৰক্ষী জোৱানসকলৰ বৰ্বৰতা চাওক। এই কণমানিটিৰ কাপোৰ খুলি দিয়া হৈছে এইদৰে বৰ্বৰভাৱে। আপুনি জানেনে, বিশ্বনাথৰ সভাত থাকোঁতে আজি তাপমাত্ৰা 10 ডিগ্ৰীও নাছিল। তাৰ পাছতো এইদৰে কণমানিটিৰ কাপোৰ খুলি দিয়া হ'ল কিয়? কণমানিটিৰ মাতৃগৰাকীৰ মহানুভৱতা শুনক। কণমানিটিৰ জেকেটটো তেওঁক খুলি দিবলৈ কোৱা হৈছে আৰু তেওঁ খুলি দিছে। কিয় খুলি দিবলৈ কোৱা হৈছে তেওঁ গমেই নাপায়। আৰু চাওক ঠাণ্ডাত কপি কপি কান্দি কান্দি শিশুটিয়ে কেনেদৰে বুকুৰি বিচাৰিছে। ক ম বুজি নোপোৱা এই কণমানিকীয়ে আপোনাক কি কলা পতাকা দেখুৱাব নে পিন্ধি থকা জেকেটটো খুলি আপোনাক দেখুৱাই প্ৰতিবাদ কৰিব? এইবোৰ দেখিও কি আপোনাৰ অলপো বেয়া নালাগে? আপুনি হয়তো গমেই নাপায় আপোনাৰ অধীনৰ আৰক্ষী প্ৰশাসনে ক'ত কি কৰি আছে। তাৰ পাছতো আৰক্ষীক আপুনি একো নিৰ্দেশ নিদিব। কি আচৰিত, আপুনি পিন্ধি আছে ক'লা চুট, আপোনাৰ সতীৰ্থ মন্ত্ৰীয়ে পিন্ধি আছে ক'লা চুট, আনকি আপোনাৰ নিৰাপত্তাৰক্ষীয়েও পিন্ধি আছে ক'লা পোচাক। মুখ্যমন্ত্ৰী মহোদয়, আকৌ চাওক এই ছাত্ৰজনৰ জেকেটটো এনেদৰে খুলি দিয়া হৈছে। এই যুৱকসকলৰ জেকেটো খুলি দিয়া হৈছে এইদৰে। পুলিচে মানে ৰাখিছে যে টোটেলি নহ'ব, ক'লা কাপোৰ নিষেধ। কাৰণটো এতিয়া মানে পুলিচে কোৱা নাই কাৰণটো। মাজুলী গাঁওৰক্ষী বাহিনীৰ মিটিঙলৈ যাওঁতে ক'লা কাপোৰ পৰিধান কৰি গৈছিল। আপোনাক কাপোৰ কোনে খুলিব সেই কথাটো আপুনি আপুনি থিৰাং কৰক। আপোনাৰ ক'লা কাপোৰ কোনে খুলিব এই কথাটো আপুনি থিৰাং কৰক। কি ক'লা ৰঙৰ ফবিয়াত আক্ৰান্ত হৈছে আপোনালোক? আপোনালোকৰ শাসনকালত কি ক'লা চোলাও পিন্ধিব নোৱাৰি, ক'লা জেকেটো পিন্ধিব নোৱাৰি নেকি? এয়া অঘোষিত জৰুৰীকালীন অৱস্থা নহয়নো কি? যদি ইয়াৰ পিছতো আপুনি একো নকয়, আপুনি একো নকৰে, তাৰ পাছত আপুনি কোনখন মুখেৰে মানৱতাৰ কথা ক'ব? বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকাৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।